হেল্ল' ফ্ৰেণ্ডছ, আজি মই এটা ডেলৰ লেপটপ লৈ আহিছোঁ। বহু দিনৰ পিছত মই ডেলৰ লেপটপ আনিছোঁ বা লেপটপ আনবক্সিং কৰিবলৈ আহিছোঁ। আজি যোনটো লৈ আহিছোঁ মই, সেইটো হ'ল মডেল নাম্বাৰ 3583, যোনটো i5 8th জেনেৰেশ্যন আৰু 8GB ৰেম আৰু 2GB গ্ৰাফিক্স কাৰ্ডৰ সৈতে আহিছে। 15.6 LED বেকলিট কীবৰ্ডো আছে। বহুতে ভাল লেপটপ। ইয়াৰ ডিজাইনটো আপোনাৰ পচন্দ হ'ব নাই, বা ইয়াৰ দাম আছে আপোনাৰ 60,000 ওচৰ আছে, 54-55 এনেকুৱা লয় ইয়াৰ দাম। এই ইমানটো দামত এই লেপটপটো আপোনাৰ পচন্দ হ'ব নাই। তেনেহ'লে আহক এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু গোটেইখিনি খুলি খালি চাওঁ আপোনাৰ কাৰণে কি সুবিধা কি বেয়া। শুভ কামত দেৰি কৰিব নাপায়, ডাইৰেক্ট আনবক্সিঙে কৰোঁ আৰু এইটো খোলোঁ। সাৱধানে খুলিব যাতে আপোনালোকৰ ভিতৰৰ বস্তু একো ডেমেজ নহয়। ইয়াতে এটা চিল থাকে, যোনটো চিল খোলাৰ পিছতে আপুনি লেপটপটো পাব। এই ধৰণৰ কাৰ্টুনৰ মাজত এই লেপটপবোৰ আহে, যাতে অকণমান সামান্য ঠকৰ খালেও একো নহয়। ভিতৰত আকৌ থাৰ্মকল থাকে, তেনেকুৱা ধৰণৰ থাকে। মই ইয়াৰ এটা এবাৰ MRP দেখাবলৈ চেষ্টা কৰিলোঁ। MRPটো ইয়াত 61,890 আছে, কিন্তু ইমান দাম নহয়, 55,000 আপুনি পাই যাব, অফলাইন হওক অনলাইন হওক। ফ্ৰেণ্ডছ, এইটো চিলভাৰ কালাৰ হয়, বাহিৰত লগো আছে ডেলৰ লেপটপটো। আমি গোটেই চাৰিওপিনে এবাৰ চাওঁ কি পৰ্ট আছেনো কি নাই। এইটো হৈ গ'ল আপোনাৰ চাৰ্জিং পৰ্ট দেখিছে, আৰু এইটো HDMI, এইটো লেন পৰ্ট, আৰু এই দুটা USB 3, আৰু এইটো হৈ গ'ল আপোনাৰ ইয়াৰফোন জেক, মানে 3.5 হেডফোন জেক। আৰু এইটো চাইডে থিন এণ্ড শ্লিমে বনাইছে, কিন্তু ৱেইট কিন্তু বহুতেই বেছি, 2.2 কিবা এটা আছে, 2 kg ওপৰতে আছে। আৰু এইটো চাইডে একো নাই। ইয়াত আপোনাৰ এইটো দিছে SD কাৰ্ড শ্লট, আৰু এইটো দিছে USB পইণ্টাৰ, এইটো লক পৰ্ট। আৰু বেক চাইডেটো তেনেকৈ একো নাই। আৰু এইটো চাইডে সৰুকৈ এখন গ্ৰিল আছে, ভেণ্টিলেশ্যন আছে, য'ত আপোনাৰ বতাহ ওলোৱা সোমোৱা কৰিবৰ কাৰণে। কিন্তু মই ভাবোঁ যে এনেকুৱা ধৰণৰ i5 লেপটপত অলপ ডাঙৰ ডাঙৰকৈ ফেন দিলে মানে বতাহ ওলোৱা সোমোৱা কৰিবলৈ সুবিধা হয় আৰু লেপটপটো ঠাণ্ডা হৈ থাকে। আৰু এইপিনে ইনস্পিৰন লিখা আছে, আৰু এইপিনে দেখিছে যোনটো মেক্স অডিঅ' প্ৰ' বুলি এটা তেওঁলোকৰ ছফ্টৱেৰ থাকে ডেলৰ, যোনটো চাউণ্ড কোৱালিটি বহুতেই ভাল। ডুৱেল স্পীকাৰ আছে ইয়াত এটা, ইয়াৰ এটা চাউণ্ড কোৱালিটি শুনিবলৈ আপোনালোকে বহুতে ভাল পাব। কিন্তু অন কৰাৰ পিছতে মোৰ দেখিবলৈ এটাই বেয়া লাগে যে ইমান দামী লেপটপ, 60,000 লেপটপ এটাত ইমান ডাঙৰ বেজেল আজিকালিৰ দিনত কোনো কোম্পানীয়ে নিদিয়ে। আছুছৰটো বহুত আগৰ পৰাই বেজেল লেছ, বহুত বেজেল কম থকা উলিয়ালে, কিন্তু ডেল এতিয়াও দি আছে বহুত ডাঙৰ। চাওকচোন চাৰিওপিনে বেজেল ইমান ডাঙৰ ডাঙৰ, লেনভো ইমান সৰু বেজেল দিয়ে, আছুছে ইমান সৰু বেজেল দিয়ে, কিন্তু ডেলে ইমান টকা লৈও ডাঙৰ বেজেল দি আছে। আনবক্সিং কৰোঁতে মই পাইছিলোঁ আপোনাৰ চাৰ্জাৰ যোনটো আছিলে 65W চাৰ্জাৰ এডাল, ইয়াত লিখা আছে দেখিছেনে 65W চাৰ্জাৰ। কিন্তু 60,000 লেপটপ যদি বেলেগ কোম্পানী কিনে আপোনাৰ 140লৈকে আপুনি 140W চাৰ্জাৰ পাই যায়। এডাল 60W নৰ্মেল চাৰ্জাৰ, ইমান ফাষ্ট চাৰ্জিং নহয়। আৰু আপোনাৰ এডাল যোনডাল পাৱাৰ কেবল দিছে, এডাল পাৱাৰ কেবল আপুনি চাৰ্জাৰত লগাই চাৰ্জ দিবৰ কাৰণে, আৰু মেনুৱেল দুখন দিছে, মেনুৱেল দুখন কেতিয়াবা আপোনালোকে সময় পালে পঢ়ি ল'বচোন। ফ্ৰেণ্ডছ, এইটো চাৰ্জ দাম হয়, চাৰ্জটো কানেক্ট কৰি দিছোঁ আপুনি, এইটো চাৰ্জাৰ চাৰ্জাৰ কানেক্ট কৰিবৰ কাৰণে। চাৰ্জাৰটো কানেক্ট কৰাৰ পিছতে চাগে আপুনি লাইট জ্বলিব, ইণ্টিগ্ৰেশ্যন নটিফিকেশ্যন লাইট দেখিলে আপুনি হোৱাইট হৈ গ'ল, মানে গম পালে যে এইটো আপোনাৰ চাৰ্জিঙত লাগি গ'ল। এইটো এতিয়া হোৱাইট হৈ গ'ল, দেখিলে ইণ্ডিকেশ্যন লাইট আছে, ধুনীয়া হয়। এতিয়া মই অন কৰিম, অন কৰিবলৈ এইটো ছুইচ ওপৰতে আছে, এবাৰ অন কৰাৰ লগে লগে দেখিলে বেকলিট কীবৰ্ড থকাৰ কাৰণে কীবৰ্ডৰ বেক চাইডে লাইট জ্বলি গৈছে, তেতিয়া আপুনি গম পাইছে যে অন হৈছে বুলি। এতিয়া স্ক্ৰীণতো ধুনীয়াকৈ ডেল বুলি লগো আহিছে, অন হৈছে। প্ৰথমতে বহুতখিনি কনফিগাৰ কৰিব লাগে, অলপ চলপ নাম চাম এডিট কৰিব লাগে, নামবোৰ দি দিলে মানে তাৰ ৰেজিষ্টাৰ কৰিব লাগে, তাৰপিছতহে আপোনাৰ কম্পিউটাৰটো চলাব পৰা হৈ থাকে। ফ্ৰেণ্ডছ, আমাৰ কম্পিউটাৰটো এটা সম্পূৰ্ণৰূপে ছেট আপ হৈ গ'ল, ইয়াৰ পিছত আপোনালোকৰ যি ছফ্টৱেৰ লাগে তাক ল'ব পাৰে। এতিয়া মই দেখাম আপোনালোকৰ লেপটপটোত কি প্ৰচেছৰ লাগি আছে, কিমান ৰেম লাগি আছে, এইখিনি কথা মেইন। এইটো কথা জানিলেহে লেপটপটো গম পোৱা যায় যে কিমান হেভি হয় বা কি হয়। আপোনাক মই প্ৰথমতে দেখাইছোঁ ইয়াত i5, এইটো দেখিছে i5 8265U প্ৰচেছৰ লাগিছে, যোনটো 1.6 GHz প্ৰচেছৰ লাগিছে, আৰু 8GB DDR4 ৰেম লাগি আছে, 64-bit প্ৰচেছৰ। মানে কি আপোনাৰ কম্পিউটাৰটো, ইয়াতে এবাৰ দেখাই দিওঁ, এইটো চাওক, i5 8th generation প্ৰচেছৰ লাগি আছে, আৰু 2GB ৰেডন গ্ৰাফিক্স লাগিছে DDR5, ইয়াতে সেইটোৱেই 8265U মানে 8th generation প্ৰচেছৰ i5 প্ৰচেছৰ লাগি আছে, আৰু 8GB ৰেম। আপোনাৰ ইয়াত কোনো প্ৰব্লেম নাপাব, কাৰণ কেলৈ প্ৰব্লেম মানে লেগ নাপাব, কাৰণ কিয়নো i5 তাকো 8GB। তাৰ উপৰিও মই ইয়াত আপোনালোকৰ হাৰ্ড ডিস্কটো দেখাওঁ কিমান আছে। ইয়াত হাৰ্ড ডিস্ক আছে 1TB, চাওকচোন ইয়াত টোটেল কেপ আছে 915, মানে 1TB থাকিলেও আপুনি 1024GB, কিন্তু আপোনাক ইমান গোটেইটো নেদেখায়, কাৰণ 915 দেখাইছে। 915ৰ ভিতৰত অপাৰেটিং চিষ্টেম অলপ খাই মেলি 881 আছে, ইমানখিনি আছে। ইয়াত 4GB ৰেম নহয়, 8GB ৰেম, 2GB গ্ৰাফিক্স কাৰ্ড, আৰু আপোনাৰ
i5 8th generation processor, কিমান ধুনিয়া configuration, কিন্তু দাম বহুত বাৰু এই ল্যাপটপটো 55-54,000 মান হ'ব। ইয়াৰ কিবৰ্ডখন চাওক, কিবৰ্ডখন ধুনীয়া কিবৰ্ড, বহুতেই ধুনীয়া কিবৰ্ড, ফুল সাইজ কিবৰ্ড উইথ নামপেড আৰু সফট হয়, বহুত বেছি হাৰ্ড নহয়, কিন্তু ইয়াতকৈ আৰু ভাল দিব পাৰে ডেলে ইমানটো ৰেটত। তাৰ উপৰিও মই আৰু এটা কথা, ইয়াত বেকলিট কিবৰ্ড আছে, বেকলিট কিবৰ্ড মানে হ'ল আপোনাৰ পিছপিনে লাইট জ্বলি থাকে কিবৰ্ডখন তলৰ পিনে যাতে আন্ধাৰত আপুনি কাম কৰিব পাৰে, যদি অফ হৈ থাকে অন কৰিব হ'লে এই FN বুটামটো আছে এইটো প্ৰেছ কৰিব আৰু ইয়াত থকা এই F10 বুটামটো এবাৰ যদি প্ৰেছ কৰি দিয়ে আপুনি দেখিছে অলপকেইটা লাইট জ্বলিছে ভিতৰি ভিতৰি, অলপ লাইট জ্বলিছে, আৰু এবাৰ যদি এনেকৈ প্ৰেছ কৰি দিয়ে অলপ বেছিকৈ লাইট জ্বলিব, দেখিলে আপুনি গম পাইছে যে ভিতৰত এতিয়া লাইট জ্বলি আছে, এনেকৈ কৰি দিলে গম পাই গম পোৱা গৈছে যে ভিতৰত লাইট জ্বলি আছে, মানে আন্ধাৰ হোৱাৰ লগে লগে আপোনাৰ এইখন ধুনীয়াকৈ আপুনি দেখি পাব, টাইপিং কৰিবলৈ সুবিধা হ'ব, আৰু যদি অফ কৰিব হয় ইয়াতে ধৰি আকৌ এবাৰ যদি দবাই দিয়ে অফ হৈ যায় তেনেকুৱা ধৰণৰ। আৰু টাচপেডখনো এখন ডাঙৰ চাইজৰ টাচপেড দিছে, যোনটো মাল্টি টাস্কিং ছাপোৰ্ট কৰিব, মাল্টি ফিংগাৰ ছাপোৰ্ট কৰিব, আৰু ইয়াতে চাইডতে আপোনাৰ 15.6 LED যোনখন ডিছপ্লে আছে, 1080p স্ক্ৰীন, 720p HD ৱেবকেম দিছে, ৱায়াৰলেছ ব্লুটুথ ৱেবকেম এইবোৰতো থাকেই, HDMI পৰ্ট মই দেখালোঁ, আৰু ডেল চিনেমা বুলি আছে, আৰু DMC আছে ইয়াৰ যোনটো নিজৰ ছফ্টৱেৰ DMC, তেনেকুৱা ধৰণৰ হয়। এইটো বহুতেই ভাল লেপটপ, আপুনি লেগ ফ্ৰী হয়, আপুনি গেমিং আধা আধি গেমিং লেপটপ বুলিও ক'ব পাৰি, কাৰণ কিন্তু ইয়াত গ্ৰাফিক্স কাৰ্ড লাগি আছে, 2GB ৰেডন 520 গ্ৰাফিক্স কাৰ্ড লাগি আছে, আৰু লাইট এণ্ড থিন, লাইট থিন বুলি ক'ব পাৰি অলপ চলপ, কাৰণ থিন বুলি ক'ব পাৰি, কিন্তু লাইট ৱেইট বুলি ক'ব নোৱাৰি, কাৰণ কেলৈ 2.2 হ'লে লাইট ৱেইট বুলি ক'ব নোৱাৰি। আৰু ইয়াত বেকলিট কীবৰ্ড আছে, থিন লাইট, আৰু উইণ্ড'জ টেনটো ইয়াত অৰিজিনেল আহিছে, প্ৰি লোডেড উইণ্ড'জ 10, আৰু অফিচটো প্ৰি লোডেড আহিছে, আৰু 15 মান্থলৈ মেক ফ্ৰীটো যোনটো এণ্টিভাইৰাছ আছে সেইটো ছাবস্ক্ৰিপশ্যন থাকিব। ৱেবকেম দিছে 720p যোনটো আপোনাৰ HD ৱেবকেম হয়, স্ক্ৰীণ এণ্টি গ্লেয়াৰ স্ক্ৰীণ, 1080p ফুল HD ৰিজলিউশ্যন আছে, তাৰ উপৰিও আপোনাৰ বেকলিট কীবৰ্ড আছে, i5 প্ৰচেছৰ ৰেডিয়ন 520, 2GB DDR5 গ্ৰাফিক্স কাৰ্ড লাগি আছে, আৰু এইখিনিতো আপুনি মই দেখালোঁ, এইখিনি গোটেইখিনি কথা দেখালোঁ, খুবেই ভাল লেপটপ, আপোনাৰ লেগ ফ্ৰী হ'ব, আপুনি চলাবলৈ খুব ভাল পাব এই লেপটপটো। আপোনালোকে যদি আপোনালোকৰ ডেলৰ লেপটপ ল'ব ইচ্ছা কৰি আছে তেনেহ'লে এই লেপটপটো এবাৰ আপোনালোকে ট্ৰাই কৰি চাব পাৰে, কাৰণ কেলৈ আৰু ছাউণ্ডৰ ক্ষেত্ৰতো বেয়া নাপাব, কাৰণ কেলৈ ছাউণ্ড ইয়াত দুটা আছে স্পীকাৰ, এইটো ছাইডে এটা আছে আৰু এইটো ছাইডে এটা আছে, ছাউণ্ড কোৱালিটি বহুতেই ধুনীয়া ইয়াত ওলায়, আৰু ভেণ্টিলেশ্যন অলপ বেছি হ'লে আৰু ভাল আছিলে, আৰু প্ৰায়খিনি পৰ্ট দিয়াই আছে, গোটেইখিনি ফিচাৰ্ছ বহুতেই ধুনীয়া। ফ্ৰেণ্ডছ, আপোনালোকৰ যদি ল'ব মন যায় এই লেপটপটো আপোনালোকে ল'ব পাৰে, কাৰণ কেলৈ মইতো বহুতেই ধুনীয়া দেখিছোঁ, আপোনালোকে কেনেকুৱা দেখিছে এবাৰ, বা আপোনালোকে যদি ইউজ কৰি আছে এই লেপটপটো আপোনালোকে মোক জনাবলৈ নাপাহৰিব ইয়াৰ বিষয়ে, দুখ গুণ প্ৰজ এণ্ড কনছ, মইতো প্ৰজ এণ্ড কনছ ক'লোৱেই। মই ইয়াত আটাইতকৈ ভাল লাগিলে বেকলিট কীবৰ্ড, স্ক্ৰীণখন আৰু ডিজাইন এণ্ড লুকছ, কিন্তু বেয়া লাগিলে হৈ গ'ল আপোনাৰ এই কীবৰ্ডখন, যোনখন কোৱালিটি আৰু অলপ ভাল হ'ব লাগিছিলে, তাৰ উপৰিও এই বেজেলটো ইমান ডাঙৰ দিয়াৰ কাৰণে ভাল লগা নাই। আৰু এটা কথা মই ক'ব পাৰিছোঁ, ইয়াৰ বেটেৰীটো 45 ৱাটৰ হয়, 3-cell বেটেৰী, 65 ৱাট চাৰ্জাৰ দিছে, খুব বেছি আপোনাৰ 2-3 ঘণ্টা বা 2 ঘণ্টা বা 2.5 ঘণ্টাৰ ভিতৰত ফুল চাৰ্জ হ'ব, আৰু ফুল চাৰ্জ হ'লে আপোনাৰ ই আপোনাক বেকআপ দিব পাৰিব খুব বেছি 3 ঘণ্টা বা 3.5 ঘণ্টা, বা হেভি ইউজ যদি গেমিং কৰে 2 ঘণ্টা 2.5 ঘণ্টা দিব, যদি নৰ্মেল ইউজত 3 ঘণ্টা বা 4 ঘণ্টালৈকে আপোনাৰ বেকআপ দিব পাৰে, তেনেকুৱা আপোনাৰ 3-cell বেটেৰী আৰু 65 ৱাট চাৰ্জাৰ। ফ্ৰেণ্ডছ, আপুনি কিনোতে আপুনি বেগ পাব, অফলাইনত যদি কিনে বেগ পাব, অনলাইনত কিনিলে বেগ নাপাব, অফলাইনত কিনিলে বহুতখিনি সুবিধা আপোনাৰ পাই যাব, লগতে এইখিনি যেতিয়া এইটো উইণ্ড'জ মাৰি থোৱা আছে প্ৰিলোডেড আহিছে, তাৰপিছত ছফ্টৱেৰ লাগিলেও আপুনি ডিলাৰত গ'লে আপুনি পাব। ফ্ৰেণ্ডছ, এনেকুৱা ধৰণৰ লেপটপ চাই থাকিব হ'লে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰি থ'ব, বহুতখিনি ভিডিঅ' দিয়াই আছে আকৌ, সেইখিনি ভিডিঅ' চাব, ব্লগছো দিওঁ, ব্লগছো চাব, তেনেহ'লে আজিলৈ এৰিছোঁ, পুনৰ এটা ভাল ভিডিঅ' লগ পোৱাৰ আহে, থেংক ইউ, বাই বাই, জয় অসম।